আজি ভিডিওটো কোনো পাৰ্ট শ্বট নহয়, আজি লাষ্ট ভিডিও, গতিকে চাক কেৰেং তিনিটা আছে, গতিকে আজি মানে ফকলনটো উঠাই দিব, গতিকে ইয়াৰ পৰা টানিব, সেয়া তাৰ পৰা ইয়াত গাড়ী আছে ফকলনটো, গতিকে চাক গাই চাই থাকক, ইয়াৰ পৰা টানি দিব, গতিকে আজি ফকলনটো একেবাৰে উঠাই পেলাই দিব, ক'ত পেলাই দিয়ে সেইটো নাজানো, মুঠতে আজি পেলাই দিব, উঠাই পেলাই দিব। গাইজ তিনিটা কেৰেং অহাৰ কাৰণে ইমান মানুহ আহিছে, গতিকে চাওক বহুত দূৰৰ পৰা আহিছে মানুহ চাবলৈ, মানে আজি ফকলনটো উঠাই দিব কাৰণে বহুত দূৰৰ পৰা আহিছে। গতিকে গাইজ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আৰু লাষ্টলৈকে চাব আৰু দিয়ক বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই হেল্ল' নমস্কাৰ গাইজ, আজি হ'ল শুক্ৰবাৰ, গতিকে আজি তিনিটা কেৰেং লৈ আহিছে ফকলনটো উঠাবৰ কাৰণে, গতিকে গাইজ আপোনালোকে ভিডিঅ'টো লাষ্টলৈ স্কিপ নকৰাকৈ চাই থাকক গাইজ। গতিকে গাইজ আজিৰ ভিডিঅ'টো একদম ধামাকাদাৰ হ'বলৈ গৈ আছে, আজিৰ ভিডিঅ'টো লাষ্ট, গতিকে চাই থাকক লাষ্টলৈ গাইজ। একেলগতে তিনিটা কেৰেং ইয়াতে আছে, গতিকে ইয়াৰ পৰা টানিব, এইটো চাব পাৰে কিমান দূৰৰ পৰা টানি আছে, ইয়াৰ চাক তালৈকে ইয়াত আছে ফকলনটো, চাওক গাইজ ইয়াত মানে দাবি আছে ফকলনটো কিমান দূৰৰ পৰা টানি আছে মই দেখাই আছোঁ গাইজ, চাওক কিমান দূৰলৈকে টানি আছে, ইয়াত আছে তিনিটা কেৰেং ইয়াতে ঠাইতে আছে, গতিকে চাওক ইয়াৰ গাইজ ইয়াৰ পৰা টানিব তালৈকে, সেইটো ভিতৰত সোমাই আছে অলৰেডি ফকলেন যিটো আছে একদম মাটিৰ তলত সোমাই আছে, গতিকে ইয়াৰ পৰা টানিব, গতিকে চাওক। গতিকে এতিয়া গাইজ চাব পাৰে কেৰেংটো ৰেডি হৈ গ'ল তিনিটা, এতিয়া মানে ফকলনৰ ওচৰত মাটি অলপমান ছাইড কৰাই দিছে যাতে অতি সোনকালে মানে যাতে উঠি যায় ইফালে চাব পাৰে তালৈকে টানিব, গতিকে এইটো ছাইড মানে অলপ খান্দি দিছে আৰু এইটো তালৈকে টানিব, গতিকে অলপমান ছাইড কৰি দিছে আৰু মানুহৰ ৰিয়েকশ্যনটো চাওক বা পাৰি বহুত মানুহ আহিছে, গতিকে আপোনালোকে চাওক আৰু দেই। চেণ্ডেলটো লগাব, গতিকে চাওক গাইজ আমাৰ চেণ্ডেল লগোৱাৰ আগতে চাই দিয়ক ফকলেনৰ মালিকজন, এইজনে হ'ল ফকলেনৰ মালিক, সেয়া চাব পাৰে ফাইনেলি গাইজ চেণ্ডেল লগাই দিলে, চাওক গাইজ ইয়াৰ পৰা টানিব, সেয়া মই দেখাই আছোঁ চাওক, সেয়া কেৰেংটো ৰেডি কৰি দিলে, এতিয়া চাওক গাইজ এতিয়া টানি দিব, টানাৰ আগত অলপ মানে আগৰ বাতি লগাই দিছে ফকলেনৰ ওপৰত, গতিকে চাওক গাইজ আৰু টানাৰ আগতে অলপ মানুহৰ ৰিয়েকশ্যনটো অলপ চাই দিয়ক, ফাইনেলি গাইজ এতিয়া ৰেডি হৈ গ'ল, এতিয়া মানে ইয়াৰ চাব পাৰে কেৰেংডাল লগাই দিলে আৰু চেইনডাল লগাই দিলে এতিয়া মানে টানি দিব, গতিকে আপোনালোকে জনাওক কমেণ্টত উঠাব পাৰিব নে নোৱাৰে, চাওক আৰু চক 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 আৰু গাইজ গাইজ, এনেকৈ টানিছিল কিন্তু কাম নহয়, এইটো চাবৰে কেৰেং যিটো আছিলে একদম ওপৰ পেলাই ঢাঙি গৈছে, এইটো ঢাং খাই গৈছে, গতিকে গাইজ চাই থাকক ঢাং খাই খাইছে কেৰেংটো, ঢাং খাই খাইছে
So guys, I'm going to go to the house. I'm going to go to the house. I'm going to go to the house. I'm going to go to So guys, ये ना कोई तीन तक करेंगे टानी सिल या लगे साव पड़े इमान दूरा पड़ा टानी सिल किंतु ये टानर कुनो काम हुआ ना इतु ठीक है साग गैस की कुरी बार माने गाड़ी खन्मो का टा माने सिगल जिद असु सिगल माने भांडी थोड़ी सिल गैसोट किंतु टोटोक तो टाइमी गई सी इस अपनों लोग कर मंत्रिब जनाई डॉक एनो कोई इमान दूरा पड़ा माने फॉकलैंड टू उठावो पारिभाषणों करेंग ইয়ালকে যদি টানে উঠাব পারিব জানো আপোনলোকে এটা কমেন্টত জনায় দিয়কছোন এতিয়া আকো এনেক ইস্টার দিছে গটিকে এক ইঞ্চি মানে লড়াব পড়া নাই গটি কিমান দূৰ পৰা টানি আছে গাইস চাই থাকক আপোনলোকে মানে আপোনলোক মন্তব্যটো জনায় দিয়কছোন মানে কি হ'ব মানে এনেক টানি আনিব পারিব জানো গটিকে এনেক আকো টান দিছে কিন্তু এক ইঞ্চি খলাব পড়া নাই যিমান আছিল আকো ডাঙি আছে গাইস এতিয়া আপোনালোকক দেখাই আছো মানে এক ইঞ্চি মানে লড়াব পড়া নাই তার লৈকে মই দেখাই আছো ইয়াত মানে তিনিটা টানি আছে কিন্তু এই তিনিটা মানে হিফালে গৈ আছে আৰু মানে উঠাব নোৱাৰে মানে চকাকেটা সব মানে ডাঙি গৈ আছে এইটো চাও পাৰে ও গাইস কমেন্ট কৰি জনায় দিওক কিমান ডাঙি আছে সাক এইটো ডাঙি গৈ আছে আৰু হিফালে গৈ আছে এইটো জিসিবি টো গৰি ৰাখিছে কিন্তু গৈ লৰ গৈ আছে চাও পাৰে গৰি ৰাখিব নোৱাৰে মানে জিসিবি গৈ আছে এইটো সাইড সাক এইটো ডাঙি আছে চকাটো সাক ডাঙি গৈ কিমান আৰু সাকচন কিমান ডাঙি গৈছে এইটো মানে বান্ধি থৈ দিছে ততটো ডাঙি গৈছে কিমান মানে ডাঙি গৈছে সাক সাক গাইস মানে এক ইঞ্চি আহা নাই গুটিকে ডাঙি গোল আৰু গোল গোল মানে গোল তালুকে টানি আছে গুটিকে সাক গাইস আৰু মানে কি হ'ব এইটো উঠা সম্ভৱ হ'ব জানো আপোনালোকে জনাকচোন So guys, জনাই দিওক আৰু গাইস মই ভাবিছিলো মানে লাস্ট ভিডিও হ'ব এইটো কিন্তু নহল উঠাব নোৱাৰিলে সো গাইস এনেকৈ কেৰেংটো চাৰিবাৰ কৈ মানে কেৰেংটো মানে টানিছিল কিন্তু এক ইঞ্চি মানে লৰাব পৰা নাই যেবাৰে টানিছিল কিন্তু সেইবাৰে মানে চকাটো মানে ডাঙি গৈছিল মানে কেৰেঙৰ যিটো চকা আছিল সন্মুখত এই চকা কেইটা মানে চব ডাঙি গৈছিল কিন্তু তথাপিও এক ইঞ্চি লৰাব পৰা নাই চ' গাইজ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ চ' গাইজ নেক্সট ভিডিঅ' আপোনালোকক পাৰ্ট দিম বুলি আৰু এটা আশা দিলোঁ আপোনালোকক লাষ্ট ফিনিছড মানে আপোনালোকক দেখাম গতিকে আপুনি যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব আৰু আপোনালোকে জনাই দিব এই ফকলেনটো কেনেকৈ উঠাব পাৰিব বা আপোনালোকে এটা মন্তব্য দিয়কচোন বাৰু